তো এই ষ্ট্ৰীট ৰাইজতে আপোনালোকে গাহৰি মাংস ভাত বা ব্ৰইলাৰ মাংস সকলো খাব খুব কম দামতে খাব পাৰিব আমি গাহৰি বনাওঁ ডাঙৰ ডাঙৰ পিচ পাব গাহৰি ও ৱাই গাইজ দেখিছে না গাহৰি মাংস পিচ ডাঙৰ ডাঙৰ বঢ়িয়া গৈ আছে গাহৰি মাংস চাওকচোন কি ধুনীয়া ডাঙৰ ডাঙৰ পিচ গাহৰি মাংস চাওক কিমান ডাঙৰ ডাঙৰ ৱাও তো নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছোঁ মই অন্য এটা আজি আকৌ বিন্দাছ এটা ফুড ব্লগ তো গাইজ আজি আছোঁ ডিব্ৰুগড় আপোনাৰ ডিব্ৰুগড়ৰ পৰা আপোনালোকক এখন ধুনীয়া ষ্ট্ৰীট ৰাইজ হোটেল লৈ আনিছোঁ য'ত আপোনালোকে গাহৰি মাংসৰ লগত ব্ৰইলাৰ মাংস খাব পাৰিব একদম খুব কম দামতে আৰু জেগাডোখৰ হৈছে ডিব্ৰুগড় মিলন নগৰ ডিষ্ট্ৰিক্ট লাইব্ৰেৰীটো অপজিটতে আছে এই ষ্ট্ৰীট ৰাইজ হোটেলখন সকলো আপোনাৰ ডিটেইলছটো কম আজি ভিডিঅ'টো চাওক আজি মজা আৰু ইণ্টাৰেষ্টিং হ'ব তো এইখনেই হৈছে ষ্ট্ৰীট ৰাইজ হোটেলখন নামটো হৈছে UB ফুড হাব লিখা আছে ইয়াত কি পাব ভাত পুৰি মাছ মাংস পোৱা যায় লগতে কণী চাহ আদি পোৱা যায় আৰু অলৰেডি কণ্টেক্ট নাম্বাৰ ইয়াত দিয়া আছে 9954483452 আৰু এইফালে দিয়া আছে 8789168556 তো ইয়াতে আপোনালোকে গাহৰি মাংস ভাতে বা চিকেন ভাতে সকলো খাব পাৰিব ঠিক আছে আৰু লগতে বাকী ইয়াত দিয়া আছে ম'ম' হওক ভেজ পোলাও হওক চিকেন পোলাও হওক সকলো ধৰণৰ খাদ্যও ইয়াত খাব পাৰিব পনীৰ এগ থালি মানে গোটেইখিনি আছে পনীৰ পকৰা এগ ৰোল চিকেন ৰোল সকলো পাব এতিয়া মই আপোনাৰ লোকেশ্যনটোৰ কথা কৈ দিছোঁ এইডোখৰ হৈছে মিলন নগৰ আৰু আপোনালোকে চিধা চিধি গুচি গ'লে আপোনালোকে ডাইৰেক্ট খনিকৰ বাইপাছ পাবগৈ ঠিক আছে আৰু অপজিটতে আছে এয়া হৈছে ডিষ্ট্ৰিক্ট লাইব্ৰেৰী দেখিছেনে ডিব্ৰুগড় ফেমাছ হৈছে ডিষ্ট্ৰিক্ট লাইব্ৰেৰীৰ অপজিটতে আছে এইখনে UB ফুড হাব আৰু এইফালে গুচি গ'লে আপোনালোকে ডাইৰেক্ট চকিডিং যাব পাৰিব তাৰপৰা বজাৰ যাবগৈ পাৰিব তো এইফালে আছে দাদা অ'নাৰজন আছে আৰু এইফালে চেফে ধুনীয়াকৈ বনাই আছে তো এইফালে দাদা নমস্কাৰ নমস্কাৰ দাদা আপোনাৰ গুড নেমটো মোৰ নাম সঞ্জয় কুমাৰ মেধি ন তো আপোনালোকৰ এইখন খোলা কিমান দিন হ'ল 25 ডিচেম্বৰত আমি অপেনিং কৰিছিলোঁ নতুনকৈ আপোনাৰ ইয়াত আপোনাৰ আমি অপেন কৰিছিলোঁ ষ্ট্ৰীট ফুড হিচাপে ইয়াত মানুহবিলাকে আপোনাৰ আহি কিনি সদায় ভাতৰ কথা সোধে সেইকাৰণে আমি পৰ্ক ম'ম' আৰু পৰ্কৰ আপোনাৰ আইটেম খাবৰ কাৰণে পৰ্ক ভাত দিবলৈ বিচাৰিছোঁ ইয়াত পৰ্ক থাকিব তাৰপিছত চিকেনৰ আইটেমো পাব আপুনি পৰ্ক যেতিয়া বনাওঁ বহুত মানুহে পৰ্ক খায় কিছুমানে চিকেনত পৰ্ক থাকিলে নাখায় সেইকাৰণে আমি চিকেনৰ কাৰণে আমি বেলেগ এটা জেগাত লৈ গৈছোঁ ইয়াত চিকেন ইয়াত বনায় বেলেগকৈ চিকেন বনায় বঢ়িয়া তাৰ কাৰণে মানুহবিলাক অসুবিধা হ'ব নালাগে সেইখিনি আপুনি পৰ্ক খালে পৰ্ক খাব পাৰিব চিকেন হ'লে চিকেন খাব পাৰিব বেলেগ বেলেগ জেগাত বনোৱা গৈছে অ'কে তো এইফালে দাদাই কি বনাইছে আজি দেখুৱাব ইয়াত কি আছে ইয়াত চাওক আপোনাৰ ফুলকবি আলু ভাজি ড্ৰাই বঢ়িয়া আৰু এইফালেও আলু আপোনাৰ আলু আৰু বিন বঢ়িয়া আৰু এইফালে দাইল তো দাদা ইয়াত কি আছে ইয়াত আপোনাৰ গাহৰি পাব স্পেচিয়েলি আমি গাহৰি বনাওঁ ডাঙৰ ডাঙৰ পিচ পাব গাহৰি ও ৱাই গাইজ দেখিছে না গাহৰি মাংস পিচ ডাঙৰ ডাঙৰ বঢ়িয়া অ'কে কেনেকৈ লয় আপোনাৰ প্লেট ইয়াত আপোনাৰ ভাতে গাহৰিয়ে খালে 100 ৰুপিজ পৰিব আৰু চিকেন আপোনাৰ 80 ৰুপিজ পৰিব বঢ়িয়া আপোনালোকে মাছ থয়নে বাৰু মাছ থওঁ কিন্তু স্পেচিয়েলি আজি মাছ থ'ব নোৱাৰিছোঁ কাৰণে মাছৰ আজি কাষ্টমাৰ নাই অ'কে তো আপোনালোকে সদায় থাকে থালি অ'কে আৰু আপোনালোকে চাটনিও দিয়ে চাগে ন চাটনি দিছোঁ এইটো গ্ৰীণ চাটনি আৰু এইটো ৰেড চাটনি কাৰণে এইটো আপোনাৰ স্পেচিয়েলি আপোনাৰ চাটনি হয় অ'কে কিন্তু ভাল লাগিছে গাহৰি মাংসৰ গাইজ পিচবিলাক দেখিলে কিমান ডাঙৰ ডাঙৰ পিচ ভাল লাগিছে কিন্তু আৰু এইফালে আছে আলু পিটিকা বঢ়িয়া এইফালে আছে আলু পিটিকা সুন্দৰ একদম ধুনীয়াকৈ থলুৱা এসাঁজ খাই যাব পাৰিব হয়নে বাৰু চিয়'ৰ তো এইফালে আছে গাইজ চিকেন তেখেতসকলে চিকেন বোলে ইয়াত বনায় তো দেখিছেনে তো এইফালে আছে চিকেন অ'কে বঢ়িয়া তো এটা কথা ভাল লাগিছে তেখেতসকলে চিকেনৰ কাৰণে বেলেগ এটা ষ্টল থৈছে আৰু পৰ্কৰ কাৰণে এইফালে এটা ষ্টল থৈছে ভাল লাগিছে কাৰণ বহুতে গাহৰি নাখায় কিছুমানে চিকেন নাখায় তো ভাল লাগিছে বস্তু কনচেপ্টটো তেখেতসকলে থৈছে তো এতিয়া ধুনীয়াকৈ মই খাই লওঁ আপোনালোকৰ ৰিভিউটো দি আছোঁ তো গাইজ এইফালে আমাৰ খানা ৰেডি হৈ গ'ল গাইজ দেখিছেনে কি লোভনীয় ভাল লাগিছে তো এই ষ্ট্ৰীট ৰাইজত আপোনালোকে খাবলৈ আহি যাব এইফালে গাহৰি মাংসৰ লগত গাহৰি মাংস চাওকচোন কিমান ডাঙৰ ডাঙৰ পিচ ভাল লাগিছে এতিয়া মই ইয়াত কি আছে আপোনালোকক কৈ যাম এইফালে আছে ভাত এইফালে জলকীয়া এইফালে নেমু টেঙা এইফালে পাপৰ এইফালে ফুলকবি আলু আৰু এইফালে আলু আৰু বিন দি দিছে এইফালে আলু পিটিকা এইফালে গ্ৰীণ চাটনি এইফালে ৰেড চাটনি বনাইছে লগতে দাইল আৰু এইফালে পিঁয়াজ এটা ফ্ৰাই কৰিছে তেখেতসকলে আৰু এইফালে আছে চালাড আৰু এইফালে চিকেন কাৰী আৰু এইফালে আছে গাহৰি মাংস ড্ৰাই ফ্ৰাই আৰু এইফালে গাহৰি মাংস ডাঙৰ ডাঙৰ পিচৰ সৈতে কাৰী এটা ভাল লাগিছে এতিয়া ধুনীয়াকৈ খাওঁ আপোনালোকৰ ৰিভিউটো দিওঁ খানা ৰেডি হৈ গ'ল আপোনালোকক মই দেখিবলগীয়া কি আছে এতিয়া সময় আছে খোৱা এইফালে পাপৰ দেখিছেনে প্লেট এখন দিবা কৰিয়া পাপৰ আৰু এইফালে এতিয়া ভাত কিন্তু গাইজ প্ৰথমতে মোৰ চকু গৈ আছে গাহৰি মাংস চাওকচোন কি ধুনীয়া ডাঙৰ ডাঙৰ পিচ গাহৰি মাংস চাওক কিমান ডাঙৰ ডাঙৰ ৱাও
গাহৰি মাংস পিচখিনি বিৰাট ধুনীয়া সফ্ট হয় প্ৰথমতে দাইল নাখাওঁ গাহৰি মাংস কাৰি দি খাওঁ সেইফালে প্ৰথম বাইট সুন্দৰ মজা বনাইছে গাহৰি মাংসটো A1 গাহৰি একদম সফ্ট হয় লগতে নহৰু আদা পেষ্টৰ ওপৰত বনাইছে তেখেতসকলে মছলা অকণমান ইউজ কৰিছে কিন্তু ভাল হৈছে সুন্দৰ একদম ধুনীয়া টেষ্টি হয় আৰু এইফালে আছে ফুলকবি আৰু আলু ভাজি এটা ৱাও এক্সিলেণ্ট বনাইছে দেই আৰু এতিয়া খাম এইফালে দাইল ৱাও দাইলটো ডাঠ হৈছে দাইলটো ভাল হৈছে খালি অকণমান নিমখ কম হৈছে বাকী একো নাই আৰু এইফালে ভাজি ভাজি মজা হৈছে আৰু এইফালে আছে আলু পিটিকা ধনিয়া দি দিছে কাৰণে আলু পিটিকাটো মজা লাগিছে আৰু এইফালে আছে গ্ৰীণ চাটনি আৰু এইফালে আছে ৰেড এইটো একচুৱেলি ম'মৰ লগত খোৱা ধুনীয়া হৈছে ভাল হৈছে আৰু এইফালে পিঁয়াজ ফ্ৰাই কৰিছে তেখেতসকলে মানে আইটেমছ গোটেইকেইটা ভাল হৈছে দাইলটো খালি অকণমান নিমখ কম হৈছে বাকী একো নাই আৰু এতিয়া খাবলৈ লৈছে এইফালে চিকেন ড্ৰাই ফ্ৰাই বুলিয়ে ধৰক আৰু ৱাও চিকেনটো যে ইমান ধুনীয়া মজা হৈছে নহয় ইয়াৰ পিচবিলাক বহুত ডাঙৰ ডাঙৰ আপোনাক যে ক'লে 80 টকাত আপোনালোকে ব্ৰইলাৰ মাংস ভাতে খাব কিন্তু ব্ৰইলাৰ পিচ চাওকচোন কিমান ডাঙৰ পিচ মানে সৰু সৰু চিয়া চিয়া পিচ নহয় এতিয়া গাহৰি মাংস পিচটোৱে চাওক এইবিলাক পিচটোৱে চাওক কিমান ডাঙৰ পিচ 100 টকাত আৰু কি লাগে গাইছ ভাল লাগিছে আপোনালোকে কেতিয়াবা আহিলে খাই চাব মজা পাব আৰু এইফালে আছে গাহৰি মাংস ড্ৰাই ফ্ৰাই কেপচিকাম পিঁয়াজ দি বনাইছে মজা গাহৰি মাংস আৰু চিকেনটো মানে দিলছে কৈছোঁ ইমানেই লাজবাব হৈছে মানে এক্সপেক্টেশ্যন কৰিব পৰা ইমানেই ধুনীয়া বনাইছে আৰু গাহৰি মাংসটো বহুত ভাল হৈছে আপোনালোকে কেতিয়াবা আহিলে ইয়াত খাই চাব এমুঠি 100 টকাত ধুনীয়াকৈ পেট ভৰাই আপোনালোকে গাহৰি মাংস ভাতে খাব পাৰিব লগতে চিকেন যদি খাব বিচাৰে 80 টকাত আপোনালোকে ধুনীয়াকৈ ব্ৰইলাৰ মাংস ভাতে ধুনীয়াকৈ খাব পাৰিব ঠিক আছে তো এতিয়া ধুনীয়াকৈ খাই লওঁ আপোনালোকক লগ পাই আছোঁ তো গাইছ ইয়াত খানা আজি খালোঁ আৰু তেখেতসকলে যোনখন থালি দিছে ন বহুত ভাল লাগিলে কাৰণ তেখেতসকলে গাহৰি মাংস যোন থালিখন আপোনালোকে গম পাইছে গাহৰি মাংস কিমান ডাঙৰ ডাঙৰ দিছে ভাল লাগিছে মানে আপোনালোকে ধুনীয়াকৈ 100 টকাত পেট ভৰাই আপোনালোকে থালি খাব পাৰিব গাহৰি মাংস আৰু গাহৰি মাংস ভাতে আৰু লগতে চিকেন থালিখনো দেখিলে ভাল লাগিছে 80 টকাত পেট ভৰাই আপোনালোকে খাব পাৰিব তো গাইছ এই ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে প্লিজ কমেণ্ট কৰি জনাব যদি এই ভিডিঅ'টো চাই ভাল পাইছে তো প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কাষত থকা যোনটো বেল আইকন আছে টিংকে বজাব নাপাৰিব এনেকুৱা ধুনীয়া ফুড ব্লগ লৈ আহিম আজিলৈ